নমস্কাৰ বন্ধুসকল মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল সামুদ্ৰিক শাস্ত্ৰ অনুসৰি আমাৰ শৰীৰৰ অংগবোৰ লৰিলে তাৰ পৰা আমি ভৱিষ্যতত হ'ব লগা কোনো ঘটনাৰ শুভ অশুভ সংকেত লাভ কৰোঁ শৰীৰৰ কিছুমান অংগ লৰিলে শুভ আনহাতে কিছুমান অংগ লৰিলে অশুভ ফল পোৱা যায় বন্ধুসকল আজি মই ভিডিঅ'টোত শৰীৰৰ কোন অংগ লৰিলে কি সংকেত লাভ হয় তাৰ বিষয়ে আলোচনা কৰিম বন্ধুসকল পুৰুষৰ বাওঁ অংগ লৰিলে ভৱিষ্যত অমংগল হোৱাৰ আশংকা থাকে ঠিক তেনেদৰে সু অংগ লৰিলে কোনো সুখবৰ লাভৰ সম্ভাৱনা থাকে কিন্তু মহিলাসকলৰ ক্ষেত্ৰত সম্পূৰ্ণ বিপৰীত মহিলাসকলৰ বাওঁ অংগ লৰিলে শুভ আনহাতে সু অংগ লৰিলে অশুভ বুলি গণ্য কৰা হয় যদি কপাল লৰে তেন্তে ভৌতিক সুখ সুবিধা লাভ হয় কাণ লৰিলে ধন লাভ হয় শোঁ চকু লৰিলে আপোনাৰ সকলো ইচ্ছা পূৰণ হয় আনহাতে বাওঁ চকু লৰিলে সোনকালে কোনো সুখবৰ লাভ হয় যদি দুইখন গাল একেলগে লৰে তেন্তে ধন লাভ হয় যদি ঊঠখন লৰে তেন্তে নতুন বন্ধু লাভ হয় যদি সু কান্ধ লৰে তেন্তে ধন লাভ হয় আনহাতে বাওঁ কান্ধ লৰিলে সোনকালে সফলতা লাভ কৰিব কিন্তু যদি দুইখন কান্ধ একেলগে লৰে তেন্তে আপোনাৰ কোনো ব্যক্তিৰ লগত কাজিয়া হ'ব পাৰে যদি আপোনাৰ হাতৰ তলুৱা লৰে তেন্তে আপুনি সোনকালে কোনো সমস্যাৰ সন্মুখীন হ'ব পাৰে যদি হাতৰ আঙুলি লয় তেন্তে আপুনি কোনো পুৰণি বন্ধুক লগ পাব পাৰে যদি আপোনাৰ সোঁ কিলাকতি লয় তেন্তে আপোনাৰ কোনো কাজিয়া হ'ব পাৰে আনহাতে বাওঁ কিলাকতি লৰিলে সোনকালে আপোনাৰ মান সন্মান সমাজত বৃদ্ধি পাব পাৰে যদি আপোনাৰ পিঠি লৰে তেন্তে আপোনাৰ কোনো বিপদ হ'ব পাৰে সোঁ টপিনা লৰিলে আপোনাৰ মান সন্মান হানি হ'ব পাৰে আনহাতে বাওঁ টপিনা লৰিলে আপোনাৰ ধন লাভ হ'ব সোঁ ভৰি তলোৱা লৰিলে সন্মান হানি হ'ব আনহাতে বাওঁ ভৰি তলোৱা লৰিলে আপোনাৰ কোনো যাত্ৰাত যাব পাৰিব যদি আপোনাৰ চেলাউৰীৰ মাজৰ অংশ লৰে তেন্তে আপোনাৰ জীৱনলৈ সুখ আহিব আপুনি আপোনাৰ কামত সফল হ'ব ডিঙিৰ মাংস লৰিলে আপোনাৰ জীৱনলৈ সুখ শান্তি মান সন্মান আহিব যদি আপোনাৰ কঁকালৰ মাংস লৰে তেন্তে আপোনাৰ ধন লাভ হ'ব যদি আপোনাৰ মূৰৰ তালো লৰে তেন্তে আপুনি কোনো সমস্যাৰ পৰা মুক্তি লাভ কৰিব যদি কপালৰ মধ্য অংশ লৰে তেন্তে আপোনাৰ লাভদায়ক যাত্ৰা হ'ব যদি গোটেই কপালখন লে সন্মান লাভ হ'ব যদি আপোনাৰ নাকৰ মাংস লয় তেন্তে আপোনাৰ ব্যৱসায় বাণিজ্যত লাভ হ'ব যদি সু কাণ লৰে তেন্তে আপোনাৰ উন্নতি হ'ব আনহাতে বাওঁ কাণ লৰিলে কোনো সুখবৰ লাভ কৰিব যদি আপোনাৰ থুতৰিৰ মাংস লয় তেন্তে কোনো বন্ধুৰ আপোনাৰ ঘৰলৈ আগমন হ'ব বন্ধুসকল এয়াই আছিল শৰীৰৰ কোন অংগ লৰিলে কি ফল লাভ হয় তাৰ বিষয়ে সবিশেষ আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভালেই লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ